সৰু টিক টিক গুল গুল সকলোৱে খায়। আগৰ আখৰটো কাটি দিলে জেললৈ যায়। তোমালোকে কোৱা, তোমালোকে ক'ব নোৱাৰিলে চাইলেণ্ট হ'বা, মই তেতিয়াহে উত্তৰ দিম। সকলোৱে খায়, টিক টিক গুল গুল খায়, সকলোৱে খায়। কাটি দিলে জেললৈ, আগৰ আখৰটো কাটি দিলে জেললৈ যায়। সকলোৱে খাই নহয়, তুমিও খোৱা, ময়ো খোৱা, সকলোৱে, গোটেই পৃথিৱী মানুহে খায়। আৰু তাক নাখালে মানুহে নাথাকেই। হ'ব পাৰিব, ভাত নহয় ন, ভৰটো কাটি দিলে কেনেকৈ তুমি সি জেললৈ যাব? চাৰিটা হৈ দিলে মই কৈ দিম, কম চাৰিটা হৈ দিলে হৈ দিলোঁ। মচুৰ দাইল মৰটো কাটি দিলে চুৰ নহ'ল নেকি? চুৰ হ'লে জেললৈ গ'ল। বঢ়িয়া, এহাত কাঠ বাৰ হাত দাস ছটা ভীম ক'ব পাৰিলে পুৰস্কাৰ দিম মই প্ৰত্যেককে পুৰস্কাৰ দিম যদি ক'ব পাৰা। এহাত কাঠ বাৰ হাত দাস ছটা ভীম ক'ব পাৰিলে পুৰস্কাৰ দিম। আৰু কিন্তু ক'ব নোৱাৰিলে কিন্তু গোটেইকেইজনে মোক কিন্তু পুৰস্কাৰ দিব লাগিব। এহাত কাঠ বাৰ হাত দাস ছটা ভীম ছটা ভীম ক'ব পাৰিলে পুৰস্কাৰ দিম। চাৰিটা হ'লে মই কৈ দিম, চবক কালাৰ কৰি দিম মই। এহাত কাঠ এবছৰ, বাৰ হাত দাস বাৰ মাহে এবছৰ, ছটা ভীম এবছৰ ছটা ঋতু, গ্ৰীষ্ম বৰ্ষা শৰৎ হেমন্ত শীত বসন্ত। আৰু এজোপা গছত বাৰটা ডাল, এটা ডালত ত্ৰিশ খিলা পাত, প্ৰতিখিলা পাত এপিঠি কোলা আৰু এপিঠি বগা। মই কৈ দিম, প্ৰশ্নটো কৈছিলে আপুনি কি? এজোপা গছ, এজোপা গছ বাৰটা ডাল, বাৰটা ডাল প্ৰতি ডালতে ত্ৰিশ খিলা পাত, প্ৰতিখিলা পাত এপিঠি কোলা এপিঠি বগা। ঘূৰি এজোপা গছ, এজোপা গছ এজোপা গছ বাৰটা ডাল, প্ৰতিটো ডালতে ত্ৰিশ খিলা পাত, প্ৰতিখিলা পাত বছৰটো ঠিক কথা ক'লা, মই বুজাই দিছো।